हेलो फ्रेंड्स बहुत दिনৰ পৰা মোৰ তাত গাজৰৰ হালৱা ৰেচিপিটোৰ বাবে ৰিকুৱেষ্ট আহি আছিল আৰু সেই গতিকে আজি মই এই ৰেচিপিটো আপোনালোকৰ ওচৰলৈ আগবঢ়াই লৈ আহিছো নৰমালি আমি যেটো গাজৰৰ হালৱা খাও বজাৰতো পোৱা যায় বা আমি ঘৰত বনাও হেতুত বহুতখিনি টাইম লাগে 1 ঘণ্টাৰ পৰা প্ৰায় 1 ঘণ্টা 10 মিনিট মান বনাই থাকিব লাগে আৰু এইটো ৰুকি ফালে বনোৱা যায় সালাড বনোৱা ৰুকনিত ৰুকা যায় যদি আপোনাৰ তা টাইম কম থাকে কিন্তু খাব বহুতে মন গৈছে বা আলহী আহিছে আপুনি বনাই দিব লাগে তেতিয়া আপুনি মই আজি আপোনালোকক দেখুৱা পদ্ধতিটোত বনাব পাৰে বহুতে টেস্টি হয় কিন্তু এইটো আমি ক'ব লাগিব যে নৰমালি যেটো ৰুকনিত বনোৱা প্ৰসেছটোতকৈ এইটো ইমান বেছি টেষ্ট নহয় তথাপিতো বহুত ভাল লাগে এবাৰ বনাই চাবচোন আৰু কেনেকুৱা পাই মোক জনাবলৈ নাপাহৰিব তেতিয়া হলে আহকচোন চাও ইয়াৰ বাবেনো আমাক কি বস্তুৰ প্ৰয়োজন হ'ব ইয়াৰ বাবে মই 500 গ্ৰাম গাজৰ লৈছো আৰু গাজৰখিনি ভালদৰে ধুই বাকলিখিনি গুছাই লম গাখীৰ লৈছো 2 গিলাস মানে 500 গ্ৰাম যিমান গাজৰ লব হিমান পৰিমাণৰ গাখীৰ লব চেনি 1 কাপতকৈ অকণমান কম কৈ লৈছো ঘি লৈছো 3 পৰা 4 চামুচ সৰু চামুচেৰে ইয়াতে কাজু আৰু বাদাম লৈছো আপুনি নিজৰ মন পছন্দৰ যি কোনো ড্ৰাই ফ্ৰুট লৈ লব পাৰে ইয়াতে ইয়াৰে পিছতে ইলাচি গুৰি সৰু চামুচেৰে আধা চামুচ লব প্ৰথমতে মই গাজৰখিনি এনেকুৱাকৈ দেখিছেনে সৰু সৰুকৈ টুকুৰা কৰি লৈছো আপুনি ঠিক এনেকুৱা ধৰণে গুটে গাজৰখিনিয়ে সৰুকৈ কাটি লব এতিয়া মই গেছটো অন কৰি হাই ফ্লেমত কুকাৰ এটা দি দিছো আৰু কুকাৰটোত গুটে গাজৰখিনি দি দিছো এতিয়া মই 50% গাখীৰ ইয়াতে দি দিম মানে 1 গিলাস গাখীৰ যেটো মই ইয়াতে 2 গিলাস গাখীৰ ব্যৱহাৰ কৰিছো গুটে প্ৰসেছখিনিত গটিকে 1 গিলাস প্ৰথমতে দি দিছো কুকাৰত আৰু ঘি সৰু চামুচেৰে 1.5-2 চামুচ মান দি দিছো ঢাকনিখন বন্ধ কৰি হাই ফ্লেমত এটা চিটি আনিব দিম তাৰ পিছত 4-5 মিনিট সময় লো ফ্লেমত ৰাখি দিম গুটেখিনি হৈ যোৱাৰ পিছত গেছটো অফ কৰি দিম আৰু তাৰ পিছত যেতিয়া প্ৰেসাৰটো নিজে নিজে ৰিলিজ হ'ব তাৰ পিছত ঢাকনিখন গুছাই ল'ব আৰু পুনৰ গেছটো অন কৰি হাই ফ্লেমতে ৰাখি দিব এতিয়া বাকি থকা গাখীৰখিনি ইয়াতে এড কৰি দিব আৰু হাই ফ্লেমতে এইখিনি উতলিব এৰি দিব যেতিয়া ভালদৰে উতলি যাব এনেকুৱা ধৰণে কন্টিনিউয়াছলি চামুচেৰে লৰাই মিডিয়াম ফ্লেম কৰি গুটে গাজৰখিনি ভাঙি থাকিব তেতিয়া হে 20 পৰা 25 মিনিটৰ ভিতৰত গুটে গাজৰখিনি ভাঙি যাব দেখিছেনে মই কেনেকুৱাকৈ ভাঙি দিছো ঠিক এনেকুৱাকৈ আপোনালোকে মিডিয়াম ফ্লেমত ৰাখি 20 পৰা 25 মিনিট সময় গুটে গাজৰখিনি ভাঙি পেলাব এতিয়া ইয়াতে চেনিখিনি দি দিছো যেতিয়া গুটে গাখীৰখিনি নোহোৱা হৈ যাব তেতিয়া হে চেনিটো এড কৰিব আৰু চেনিখিনি দিয়াৰ পিছত গুটেখিনি ভালদৰে মিক্স কৰি লৈ বাকি ঘিখিনিও দি দিছো একেলগতে ইলাচি গুৰিখিনিও দি লৈছো যদি আপুনি বিচাৰে একেবাৰে শেষত সৰু চামুচেৰে 1 চামুচ মান ঘিও ইয়াতে এড কৰি দিব পাৰে মিক্স কৰি লৈছো ভালদৰে আৰু তাৰ পিছত ড্ৰাই ফ্ৰুটখিনি দি দিছো এইখিনি প্ৰসেস মিডিয়াম ফ্লেমতে কৰিব আৰু 5 পৰা 6 মিনিট মান সময় লাগিব গুটেখিনি ড্ৰাই হৈ যোৱাৰ বাবে যাতে অকণমানো পানী বা গাখীৰৰ ভাৱটো নাথাকে গুটেখিনি এনেকুৱা ধৰণে কন্টিনিউয়াছলি লৰাই থাকিব আৰু এইখিনি ড্ৰাই হৈ যাব দিব তাৰ পিছতহে গেছটো অফ কৰি দিব আৰু এয়া মই বাটি এটাত উলিয়াই লৈছো অকণমান হালৱা বহুত ইজি হয় এইটো প্ৰসেস আপোনালোকে ট্ৰাই কৰিব পাৰে আৰু যদি আপোনালোকে হেইটো প্ৰসেসও বিচাৰে গাজৰৰ হালৱা ৰেচিপিটোৰ তেতিয়া হলে মই হেইটো প্ৰসেসটো বনাই আপোনালোকক দেখুৱাই দিম যদি ভিডিওটো চাই আজিৰ ভাল পালে তেতিয়া হলে লাইক কৰিব লগতে শেয়াৰ কৰিব আজিলৈকে আহিছো ধন্যবাদ